নমস্কার, এইটো ভিডিঅ'ত মই এটা ইম্পৰ্টেণ্ট টপিকছ লৈ মানে ইম্পৰ্টেণ্ট মোষ্ট ইম্পৰ্টেণ্ট টপিকছ হয় ইয়াৰ ওপৰত আলোচনা কৰিম, যিটো তোমাৰ মেডিকেলৰ লগত জড়িত, কাটৰ লগত জড়িত আৰু তোমালোকৰ চবতকৈ ডাঙৰ যিটো মেইন প্ৰব্লেম তোমালোকৰ টেনশ্যনৰ লগত জড়িত হৈ আছে। চ' ভিডিঅ'টো শেষলৈ চাবা। মই যোৱাকালি এটা ভিডিঅ' আপলোড দিছিলোঁ, এইটো ভিডিঅ'ত মই কৈছিলোঁ যে ভোটিং পুল লগাম, তাতে OBC কেণ্ডিডেটৰ এডছ, নেম আৰু মাৰ্ক কিমান পাইছা এইটো তোমালোকে লিখি দিবা। আজি ফাইনেলি দি দিছোঁ এইটো ভোটিং পোল, তোমালোকে যিমান পাৰা অনলি OBC কেণ্ডিডেট, OBC কেণ্ডিডেট কেইটাই দিবা, বাকী ST SC জেনেৰেল নিদিবা, কাৰণ ST SC জেনেৰেলৰ কাৰণে বেলেগকৈ মই দিম। ত' তোমালোকে এইটোত গুৰুত্ব দি যদি তোমালোকৰ কাট অফ মাৰ্ক দি দিয়া কমেণ্ট কৰিম, মই গেৰাণ্টি দি কৈ দিব পাৰিম ভৱিষ্যতে তোমালোকৰ কোনো ইউটিউব কোনো বেলেগ মানুহক সুধিব নালাগিব যে কাট অফ কিমান যাব, তোমালোকে নিজে আইডিয়া পাই যাবা আৰু নিজ আইডিয়া মতে তোমালোকে নিজৰ কামখিনি কৰিব পাৰিবা। ভিডিঅ'টো শেষলৈ চাবা, মই মেডিকেলৰ কেইটামান পইণ্টৰ ওপৰত আলোচনা কৰিম, যিটো পইণ্ট তোমালোকৰ কাৰণে হেল্পফুল হ'ব আৰু মেডিকেল কোৱালিফাই কৰিব পাৰিবা, নহ'লে লাষ্টত প্ৰব্লেম হ'ব পাৰে। কালি মেডিকেলৰ কেইটামান পইণ্টৰ ওপৰত ভিডিঅ' দিছিলোঁ, বহুতে কেইটামান পইণ্ট বাদ পৰিছিল, বহুতে কমেণ্ট কৰিছিলে দাদা এনেকুৱা প্ৰব্লেম আছে ৰিজেক্ট হ'ম নেকি, প্ৰায়ভাগ ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছে এই ফিংগাৰপ্ৰিণ্টৰ ওপৰত। ফিংগাৰপ্ৰিণ্ট যদি যাৰ জন্মগতভাৱে অলপ বেঁকা আছে, যিটো বংশধৰ বা জন্মগতভাৱে যদি বেঁকা থাকে কোনো প্ৰব্লেম নাই, সেইবিলাক ৰিজেক্ট নহয়। যদি তোমাৰ যদি কিবা এক্সিডেণ্ট হয়, কিবা কিবা প্ৰব্লেম হয়, যদি তোমাৰ কিবা ফ্ৰেকচাৰ হৈ গৈছে হাতত বা আঙুলি, সেইটো সিহঁতে চেক কৰিব, জন্মগতভাৱে চেক নকৰে। কাৰোবাৰ লিপছৰ যদি বেছি অলপ কটা দাগ থাকে বা কাৰোবাৰ শৰীৰত কিবা দাগ থাকে, জন্মগতভাৱে দাগ, তাৰমানে দাগ থাকিলে সেইকেইটা দাগৰ কোনো প্ৰব্লেম নহয়, কিন্তু পিছত যদি হয় নতুনকৈ কিবা দাগ হ'লে সেইটো প্ৰব্লেম হয়, জন্মগতভাৱে কোনো হ'লে প্ৰব্লেম নহয়। আৰু দাঁতৰ আগতেও গৈছে তোমালোকে কাৰোবাৰ যদি দাঁত ভঙা থাকে, আৰ্টিফিচিয়েল দাঁত লগাব পৰা কোনো ৰিজেক্ট নকৰে। তাৰপিছতটো হ'ল তোমালোকৰ টেটু, মই টেটু কৈছোঁ যদি কিবা ধৰ্মগত কিবা যদি নিজৰ ধৰ্মৰ কিবা যদি আখৰ কিবা লিখিছা সেইকেইটা কোনো প্ৰব্লেম নহয়, যদি সৰুকৈ লিখিছা, ডাঙৰকৈ যদি কিবা লিখিছা ৰিমুভ কৰিব পাৰা সেইটোত প্ৰব্লেম হ'ব পাৰে, কাৰণ ৰিমেডিকেলত যদি টাইম নাপোৱা তেনেহ'লে চিধা ৰিজেক্ট হ'ব হৈ যাব। তাৰপিছতটো হ'ল চবতকৈ ইম্পৰ্টেণ্ট পইণ্টটো হ'ল তোমালোকৰ শৰীৰত যদি বগা কিবা দাগ থাকে, সেইটো নিজৰ কেপাচিটি তোমালোকে লুকাই ৰাখিবলৈ চেষ্টা কৰিবা, নহ'লে সেইটোৰ কোনো ৰিমেডিকেলো নাই, একো নাই। তোমালোকে চব বাৰু শৰীৰ অল বডি চেকআপ কৰিব নালাগে, অলপ তোমালোকৰ যিটো এক্সৰে এইটো চেক কৰি ল'বা, কাৰোবাৰ যদি চেষ্ট সৰু, কাৰোবাৰ যদি ডাঙৰ থাকে ইয়াতো প্ৰব্লেম হয়। তাৰপিছত নাক কাণ, DNS যদি অলপ প্ৰব্লেম থাকে কোনো টেনশ্যন লোৱাৰ কোনো দৰকাৰ নাই, ডাঙৰ কিবা হাত যিটো ডাঙৰ হৈ গ'লে তেনেহ'লে প্ৰব্লেম হয়। চকু, DNS, চাইনিজ, দাঁত, কাণ, স্কিন, হেৰিকোজ ভেন, হেৰি পাইলছ, এইকেইটা তোমালোকে অকল চেক কৰিবা, আৰু ব্লাড টেষ্ট, ইউৰিন টেষ্ট, বাকী একো চেক কৰিব নালাগে, যেনেকৈ ফ্লেট ফুট, নকনি, এইবিলাক এনেই পাছ কৰাই দিয়া, তাতে কোনো প্ৰব্লেম নাই। আৰু কিছুমানৰ চাগে ভাবি আছে মোৰ কাট অফতকৈ 2-3 নম্বৰ বেছি আছে, মই মেডিকেল কৰি কি কৰিম, মোৰ নাম আহিব নে নাই, কোনো টেনশ্যন লোৱা দৰকাৰ নাই। তোমালোক মেডিকেল এতিয়া কাট অফৰ টেনশ্যন তোমালোকে নল'বা, তোমালোকে এটা কাম কৰা, মেডিকেল কোৱালিফাই কৰি আহা, তাৰপিছত তোমালোকে কাট অফৰ কথা ভাবিবা, এতিয়া কাট অফৰ কথা ভবা একো দৰকাৰ নাই, এতিয়া তোমালোকে মেডিকেল দিব যোৱা, কাৰণ মেডিকেলত বহুত ল'ৰা ছোৱালী ডিছকোৱালিফাই কৰিব, ফিজিকেলতকৈ মেডিকেলত ফেল কৰা ল'ৰা ছোৱালীৰ সংখ্যা বেছি থাকে, আৰু ডক্টৰে সৰু সৰু পইণ্টত মেডিকেল ফেল কৰাই দিয়ে। চ' তোমালোকে অকল মেডিকেলৰ টেনশ্যন লোৱা, কাট অফৰ কোনো টেনশ্যন ল'ব নালাগে, মই ভোটিং পুল লগাই দিছোঁ, চবেই তোমালোকে ভোট কৰিবা, অকল OBC কেটাগৰী, বেলেগ কেটাগৰী তাতে ভোটিং নকৰিবা, এনেই পিছত যাই প্ৰব্লেম হ'ব, গম পোৱা নাযাব। জয় হিন্দ।